হেল্ল' এভৰিৱান, অৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ পনীৰ আলুৰ চিম্পুল চব্জি। মই ইয়াতে লৈ লৈছোঁ এটা আলু সৰু সৰু টুকুৰা টুকুৰকৈ কাটি লৈছোঁ আৰু ইয়াতে মই লৈ লৈছোঁ পনীৰ। মই 150 গ্ৰাম পনীৰ লৈ লৈছোঁ আৰু মই পনীৰখিনিও টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। আৰু এইফালে মই কেৰাহী গৰম দি দিছোঁ আৰু মোৰ কেৰাহী গৰম হৈ গৈছে। মই এতিয়া এড কৰিছোঁ সৰিয়হ তেল আৰু মই পনীৰখিনি নিমখ হালধি সানি ল'লোঁ আৰু মোৰ তেলখিনি গৰম হৈ গৈছে। এতিয়া মই পনীৰখিনি অলপ ফ্ৰাই কৰি লওঁ। আৰু এতিয়া মই পনীৰখিনি ওলটাই দিছোঁ। আৰু মোৰ পনীৰখিনি অলপ অলপ ৰঙা পৰিছে। মোৰ পনীৰখিনি ফ্ৰাই কৰা হৈ গৈছে। মই এতিয়া নমাই লৈছোঁ। আৰু মই পনীৰ ভজা তেলখিনিতে সৰু সৰুকৈ কাটি থোৱা আলুখিনি অলপ ফ্ৰাই কৰি ল'ম। মই আলুখিনিত অলপখিনি নিমখ এড কৰিছোঁ আৰু এতিয়া মই আলুখিনি অলপ ৰঙা পৰাকৈ ফ্ৰাই কৰি ল'ম। মোৰ আলুখিনিও ফ্ৰাই কৰা হৈ গৈছে। এয়া চাওক, মোৰ আলুখিনি অলপ অলপ ৰঙা পৰিছে আৰু এতিয়া মই আলুখিনিও নমাই লৈছোঁ। আৰু এতিয়া মই আলু আৰু পনীৰ ভজা তেলখিনিতে অলপখিনি গোটা জিৰা পূৰণ দি দিলোঁ। মই কেইটুকুৰ ডালচেনি দি দিলোঁ পূৰণ। এটা শুকান জলকীয়া দি দিলোঁ পূৰণ। আৰু এতিয়া মই 2খন তেজপাত দি দিলোঁ পূৰণ। আৰু মই ইয়াতে এটা বাটিত লৈ লৈছোঁ 1 চামুচ আদাৰ পেষ্ট, আধা চামুচ শুকান জলকীয়াৰ গুড়ি, আধা চামুচতকৈ বেছি জিৰাৰ গুড়ি, হালধিৰ গুড়ি আধা চামুচ, আৰু এতিয়া মই ইয়াতে এড কৰিম 2 চামুচ পানী। আৰু মই গোটেইখিনি মছলা পানীখিনিৰ সৈতে ভালকৈ গুলি ল'ম। আৰু এতিয়া মই বাটিত মিক্স কৰি লোৱা মছলাখিনি এড কৰিলোঁ। মই মছলা বাটিটো ধুই অলপখিনি পানী এড কৰিলোঁ। আৰু মই ফ্ৰাই কৰি থোৱা আলুখিনি এতিয়া এড কৰিছোঁ। মই ফ্ৰাই কৰি থোৱা আলুখিনি এড কৰিলোঁ। মই এটা পকা জলকীয়া দুফাল কৰি এড কৰিলোঁ। আৰু এতিয়া এড কৰিছোঁ পৰিমাণ অনুসৰি নিমখ। মই আধা চামুচ নিমখ এড কৰিলোঁ। আৰু এতিয়া মছলাখিনিৰ সৈতে আলুখিনি মই 1 পৰা 1.5 মিনিট টাইম ফ্ৰাই কৰি ল'ম। মই যিহেতু আলুখিনি আগতে ফ্ৰাই কৰি লৈছিলোঁ, মোৰ আলুখিনি সিজিছে। মোৰ আলুখিনি আধা সিজি গৈছে, সেইকাৰণে মই বেছি টাইম ফ্ৰাই কৰি নল'ম। 1 পৰা 1.5 মিনিট টাইম ফ্ৰাই কৰি ল'ম। আৰু মই আলু আৰু মছলাখিনি 1 পৰা 1.5 মিনিট টাইম ফ্ৰাই কৰি ল'লোঁ আৰু মোৰ আলুখিনি সিজি গৈছে। এয়া চাওক, এতিয়া মই এড কৰিছোঁ পানী।
মই পনীৰ আলু চব্জিখিনি অলপ জোল বনাম, সেইকাৰণে মই পানীখিনি অলপ বেছিকৈ এড কৰিলোঁ। মোৰ চব্জিখিনি উতলিছে আৰু এতিয়া মই ফ্ৰাই কৰি থোৱা পনীৰ কেইটুকুৰা এড কৰিলোঁ। মই পনীৰখিনি এড কৰাৰ পিছত চব্জিখিনি আকৌ 2 মিনিট টাইম জাল কৰি ল'ম। আৰু মোৰ চব্জিখিনি 2 মিনিট টাইম হৈ গ'ল জাল কৰা। এতিয়া মই এড কৰিছোঁ 1 চামুচ গৰম মছলাৰ গুড়ি আৰু আধা চামুচ এড কৰিছোঁ ঘি। গৰম মছলাৰ গুড়ি আৰু ঘি এড কৰাৰ পিছত মোৰ চব্জিখিনি হৈ গৈছে। মই গেছটো বন্ধ কৰি দিছোঁ আৰু হৈ গ'ল মোৰ আলু পনীৰৰ চিম্পুল চব্জি। এয়া চাওক, মই আজি ইয়াতে বেছি মছলা এড কৰা নাই, একেবাৰে কম পৰিমাণে মছলা এড কৰি মই আলু আৰু পনীৰৰ ঝোলখিনি বনাইছোঁ। তো ফ্ৰেণ্ডছ, আপোনালোকে এনেকৈ কম মছলা ইউজ কৰি পনীৰ আলুৰ চব্জি বনাব পাৰে। আৰু আজি মোৰ ভিডিঅ' ইমানখিনিয়ে আছিল। আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।